হেল্ল' ভিৱান আমাৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ মাজু ভণ্টী সৰু ছোৱালীজনী অন্নপ্ৰসন্ন এইজনী আমাৰ মাজু ভণ্টী সৰু ছোৱালী তাই আজি অন্নপ্ৰসন্ন খুব ধুন ধুলকৈ অন্নপ্ৰসন্নতি আয়োজন কৰা হৈছে মামাহঁতৰ ঘৰতে মানে আমাৰ মাৰ ঘৰতে অন্নপ্ৰসন্নতি আয়োজন কৰা হৈছে মামাকো যিহেতু নাই চাকৰিলৈ গুচি গৈছে আৰু ভাইটি বিয়া যাব বেছি দিন হোৱা নাই গতিকে অন্নপ্ৰসন্ন নিয়মখিনি মামীআাকেই কৰিব লাগিব আৰু এই ভিডিঅ'টো আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ আমাৰো স্মৃতি হৈ ৰ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব স্কিপ নকৰিব এয়া আমি অন্নপ্ৰসন্ন নিয়মলৈ আগবাঢ়িছোঁ প্ৰথমে মামীয়াকে ভাগিনীয়েক এটা সেৱা কৰি নিয়মটো আৰম্ভ কৰিব ওলাইছে আৰু বাকীখিনি আপোনালোকে চাই থাকিব মই ভইচ অভাৰ নকৰোঁ মিউজিক লগাই দিম আপোনালোকে চাই যাব আমিয়াকে গোটেই নিয়মখিনি কৰাৰ পিছতো আমিও অলপ অলপ তাইৰ মুখত অন্ন দিলোঁ এইবাৰ ময়ো দিলোঁ তাইৰ মুখত অলপ অন্ন তাৰপিছত এইজনী তাইৰ বায়েক বায়েকেও তাইৰ মুখত অলপ অন্ন দিলে আৰু ইটো সিটোকৈ তাইৰ মুখত সকলোৱে অন্ন দিলে তাৰপিছত আমাৰ এইবাৰ গুঞ্জনেও দিছে তাইৰ মুখত অলপ অন্ন আৰু এনেকৈয়ে আজি আমাৰ থুল মূলকৈ অনুষ্ঠানটো কৰা হ'ল ভাত খোৱাৰ পিছত যে কিবা কিবি লাৰিব দিয়ে এই অনুষ্ঠানটো আমি কৰিব ওলাইছিলোঁ কিন্তু মইনাজনীয়ে কান্দিছে তাই মানে নবহে আৰু অলপ ভয়ো কৰিছে তাই আৰু ইফালে আজি খুব গৌৰৱ গতিকে তাই অলপ আমনিও পাইছে এয়া চাওকচোন কেনেকৈ কান্দিছে কইনাজনীক ভাত খোৱাৰ পিছত আমিও সকলোৱে এসাঁজ লগে ভাগে খালোঁ আগতেই কৈছিলোঁ যে আমাৰ খুব থুলমূলকৈ অনুষ্ঠানটো পতা হৈছে আলহী বিলহী বৰ বিশেষ নাই ওচৰৰে কেইজনমান দাদা ঘুৰা আৰু লগতে সৰু সৰু ল'ৰা ছোৱালীকেইটামান আৰু আমি ঘৰৰ কেইটাই এনেকৈ আজিৰ অনুষ্ঠানটো কৰা হৈছে গতিকে আমি সকলোৱে এতিয়া এসাঁজ লগে ভাগে খাম যিহেতু আজিৰ এই অনুষ্ঠানটোত মামীয়াকে আৰু ওচৰৰ খুৰী এজনীয়ে খুব ধুনীয়াকৈ ৰন্ধা বঢ়া কৰিছে আৰু এইজনী আমাৰ খুৰীজনী খুৰীজনীয়ে নহ'লে আমাৰ বহুত কামেই নহয় বুলি ক'ব লাগিব গোটেই ৰন্ধা বঢ়াখিনিত তেওঁ থাকেই প্ৰায় আমাৰ অনুষ্ঠানবিলাকত আৰু ইমান গৰমত তেওঁ ইমান কষ্ট কৰি ৰন্ধা বঢ়া কৰিছে খাবলৈ খুব ধুনীয়া হৈছে শেষত ইয়াৰ দেউতাক আৰু জেঠাকে খাবলৈ বহিছে একদম তেওঁলোকক জোকাই আছোঁ সিহঁতে একদম হাত মানে চেলেকি চি খাই আছে এইজন বাপেক বাপেকে পূৰা একদম হাত চেলেকি চেলেকি খাই আছে তাকে আমি সকলোৱে জোকাই আছোঁ আৰু এনেকৈয়ে আমাৰ আজিৰ অনুষ্ঠানটো খুব ধুনীয়াকৈ হৈ গ'ল আৰু আপোনালোকেও মাইনাজনীক আশীৰ্বাদ কৰিব তাইৰ জান অনাগত দিনবোৰ ভাল হয় আৰু খুব ধুনীয়াকৈ ডাঙৰ দীঘল হয় আজিৰ ভিডিঅ'টো আমাৰ ইমানেই আছিলে আমাৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব